নমস্কাৰ। স্বৰচিত কবিতাৰ শিৰোনাম খোজ। কবি আৰু পাঠ মলয়া বৰা। খোজ আঘোণৰ পথাৰ গছকি, খোজ ফাগুণৰ সৰাপাত মোহাৰি, খোজ নতুন দিগন্তৰ অভিমুখী, শ্ৰুত শ্ৰেণীৰ বাধাহীন গতিত থৰকাচুটি হেৰুৱা খোজ, সাগৰৰ আকাশচুম্বী ঢৌৱে মোহাৰি লৈ যোৱা খোজৰ এটা এটা সাঁজ, দূৰণিবতীয়া বেলিটোৰ দিশে এক ঠিকনাবিহীন খোজ, ভিন্ন সংজ্ঞা ভিন্ন ৰং, কলাবমা জীৱনৰ আপোচবিহীন চলনা, সেন্দুৰীয়া আলিটোৱে হাত বাউল দি মাতে, কৃষ্ণচূড়াৰ ৰঙীন আবেলিৰ মূৰ্ছনাত যেন সাৰ পাই উঠে জাকৰুৱা পক্ষীৰ কলৰোল, সাৰ পাই উঠে কাৰোবাৰ ৰিক্ত হৃদয়, উচ্ছ্বসিত হৈ উঠে প্ৰাণ, দ্ৰুত হৈ উঠে খোজ, অপ্ৰাপ্তিক নেওচি প্ৰাপ্তিৰ দিশে, ভগ্নতাৰ প্ৰাচীৰ ভেদি পূৰ্ণতাৰ দিশে, খোজ অতীতক ভেদি ভৱিষ্যতৰ সোণহেৰীয়া সপোনক আঁকোৱালি লোৱাৰ, খোজ অমাৱস্যাৰ কলা ডাৱৰক অতিক্ৰমী নিবিড় জোনাক সাৱটি লোৱাৰ, খোজতেই নিহিত হৈ থাকে স্থবিৰতাৰ আক্ৰোশ কিম্বা উত্তৰণৰ উন্মাদনা। ধন্যবাদ।